মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে কিয়নো আজি আমি ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম দুহেজাৰ পঁচিছ চন যিসকল ছাত্ৰ ছাত্ৰীয়ে এইচ এছ দিব আৰু বা যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ চৌব্বিছ চনত এইচ এছ পাছ কৰিছে ভাল মাৰ্কছ লৈ অথবা যিসকল ছাত্ৰ ছাত্ৰীয়ে ছাত্ৰীয়ে ছিক্সটি পাৰ্চেণ্ট পাইছে আৰু যিসকল ছাত্ৰই ছেভেণ্টি ফাইভ পাৰ্চেণ্টৰ ওপৰত পাইছে সেইসকল ছাত্ৰ ছাত্ৰীক স্কুটি প্ৰদান কৰিব কেবিনেট বৈঠকত কি কি সিদ্ধান্ত লৈছে দুহেজাৰ চৌব্বিছ চনৰ স্কুটি কিমান ছাত্ৰ ছাত্ৰীক স্কুটী প্ৰদান কৰিব সবিশেষ আজি ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ ছাত্ৰ ছাত্ৰীক এইচ এছ ছিক্সটি পাৰ্চেণ্ট পালে ছাত্ৰ ছাত্ৰীক স্কুটি প্ৰদান কৰিব নালাগে সেয়া আমি আলোচনা কৰিম ছ' ভিডিঅ'টোলৈ আগবাঢ়িছোঁ যদি চেনেলটোত কোনোবা নতুনকৈ ভিজিট কৰিছে চেনেলটো স্বাস্থ্য কৰি দিবা কিয়নো এইটো চেনেলৰ যোগেদি তোমালোকৰ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ'সমূহ দি থকা হয় চ' তোমালোকৰ স্ক্ৰীণ পিনে দেখুৱাই আছে এটা কেবিনেট বৈঠকৰ সিদ্ধান্ত তোমালোকে ইয়াত গুৰুত্বপূৰ্ণ সিদ্ধান্ত চাব পৰা প্ৰথমটো সিদ্ধান্ত ইয়াত উল্লেখ কৰিছে যে মেধাৱী শিক্ষাৰ্থীৰ বাবে নতুন দুচকীয়া বাহন মানে স্কুটীৰ কথা কৈছে ইয়াত প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনৰ বাণীকান্ত কাকতি মেধা বতাহ দ্বাদশ শ্ৰেণীৰ মেধাসম্পন্ন শিক্ষাৰ্থীসকলে যিসকলে ছিক্সটি পাৰ্চেণ্ট ছাত্ৰী আৰু ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ছাত্ৰ নাপায় ইয়াৰ ওপৰত নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীক স্কুটী প্ৰদান কৰা হ'ব আৰু কিমান ছাত্ৰ ছাত্ৰীক স্কুটি প্ৰদান কৰা হ'ব দুহেজাৰ চৌব্বিছ চনত পাছ কৰা ইয়াক আঠচল্লিছ হাজাৰ ছয়শ তিয়াত্তৰগৰাকী ছাত্ৰ ছাত্ৰীক আৰু ইমান পইচা উল্লেখ কৰিছে পঁচিছ দুহেজাৰ পঁচিছ বৰ্ষৰ ছাত্ৰ ছাত্ৰীকো স্কুটি প্ৰদান কৰা হ'ব